Hey guys, কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে সো পলম নকৰি বলক আজিৰ এই ভিডিওটো কন্টিনিউ কৰোঁ মই যদি আপোনালোকক প্ৰশ্ন কৰোঁ যে আপুনি কিমান দূৰৰ বস্তু এটা স্পষ্টকৈ দেখা পায় হয় আমাৰ পৃথিৱীত এনেকুৱা এগৰাকী মহিলা আছে যিয়ে 2 কিলোমিটাৰ দূৰৰ বস্তু এটাও স্পষ্টকৈ দেখা পায় তেখেতৰ নাম হ'ল ভেৰোনিকা এই মহিলাগৰাকীৰ 20x জুম আছে মানে তেখেতে খালি চকুৰে 2 কিলোমিটাৰ দূৰত থকা বস্তু এটাও স্পষ্টকৈ দেখা পায় আমি যে ব্যৱহাৰ কৰোঁ গুগল এই গুগলৰ প্ৰথমতে নাম কি আছিল আপুনি গম পায়নে এই গুগলৰ প্ৰথমতে নাম আছিল বেকৰাপ আৰু পিছত ইয়াৰ নামটো সলনি কৰি আমি যে এতিয়া ব্যৱহাৰ কৰোঁ গুগল এই নামটো দিলে আপুনি এই কথাটো আগতে গম পাইছিল নে নিশ্চয় তলত কমেন্ট কৰি জনাব আমি যেতিয়া এটিএমৰ পৰা পইচা ওলাও তেতিয়া এটিএমৰ পৰা এটা সাউন্ড ওলায় যে পইচা গণি থকাৰ সাউন্ড কিন্তু আপুনি জানেনে এই সাউন্ডটো কোনো পইচা গণি থকাৰ সাউন্ড নহয় এটিএমৰ ভিতৰত এনেকুৱা এটা স্পিকাৰ লগোৱা থাকে যৰ পৰা সেই সাউন্ডটো ওলায় কিন্তু অৰিজিনেলি কোনো পইচা গণি থকাৰ সাউন্ড এইটো নহয় এইটো সাউন্ড ইয়াৰ এই কাৰণে লগোৱা হয় যে মানুহজনে এটা সন্তুষ্টি লাভ কৰে যে তেওঁ ওলোৱা পইচাখিনি আহি আছে আপুনি জানেনে মানুহৰ শৰীৰটো কোনটো সময়ত সকলোতকৈ দুৰ্বল হৈ থাকে ৰাতি 3টাৰ পৰা 4টা বজাৰ ভিতৰত মানুহৰ শৰীৰটো সকলোতকৈ বেছি দুৰ্বল হৈ থাকে এইটো কেনেকৈ প্ৰমাণ হ'ল আপোনালোকে জানেনে কাৰণ এইটো সময়তে পৃথিৱীৰ বেছিভাগ মানুহৰ মৃত্যু হৈছিল আপোনালোকে অনুমান কৰিব পাৰেনে যে আকাশত এখন কেতিয়াবা হোটেল হ'ব এইটো কথা সঁচা বুলি প্ৰমাণিত হৈছে বৰ্তমান সময়ত আপুনি স্ক্ৰীনত দেখি থকা এইখন হ'ল পৃথিৱীৰ প্ৰথমখন হোটেল যিখন মহাকাশত বনাই থকা হৈছে এই হোটেলখনৰ নিৰ্মাতাসকলে অনুমান কৰিছে যে 2025 লৈকে প্ৰায় 2025 ৰ আশে-পাশে এই হোটেলখন সম্পূৰ্ণ হৈ উঠিব সো আজিৰ এই ভিডিওটোত এইখিনিয়ে যদি ভিডিওটো চাই ভাল লাগিল নিশ্চয় ভিডিওটো লাইক কৰিব আৰু আপোনাৰ ফ্ৰেণ্ডছ ফ্যামিলি মেম্বাৰৰ লগত শ্বেয়াৰ কৰিব আৰু তলত কমেন্ট নিশ্চয় কৰিব যে কেনেকুৱা লাগিল আজিৰ এই ফেক্টবোৰ যদি আপুনি প্ৰথমবাৰৰ কাৰণে আমাৰ এই চেনেলটো ভিজিট কৰিছে সো প্লিজ আমাৰ এই চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব তো আকৌ লগ পাম এটা নতুন ভিডিওৰ লগত নতুন টপিকৰ লগত তেতিয়ালৈ বাই বাই